ইলেকট্রিক তথা ব্যাটারি চালিত বাহনৰ ৰিচাৰ্জ কৰিব পৰাকৈ ভাৰতত নিৰ্মাণ হ'ব ইলেকট্রিক হাইৱে। কেন্দ্ৰীয় পৰিবহণ আৰু স্থলপথ নিৰ্মাণ দপ্তৰৰ মন্ত্ৰী নীতিন গাডকাৰীয়ে এই কথা ঘোষণা কৰি কয় যে চৰকাৰে বৃহৎ ট্ৰাক আৰু বাছসমূহৰ পথৰ ওপৰতে যাতে সৌৰ শক্তি ৰিচাৰ্জ কৰিব পাৰে তাৰ বাবে বিশেষ ইলেক্ট্ৰিক হাইৱে নিৰ্মাণৰ বাবে চিন্তা চৰ্চা কৰিছে। ইণ্ডো আমেৰিকান চেম্বাৰ অৱ কমাৰ্চৰ অনুষ্ঠানত দিয়া ভাষণৰ প্ৰসংগত কেন্দ্ৰীয় মন্ত্ৰীজনে কয় এই বিশেষ পথসমূহৰ ওপৰতে ইলেক্ট্ৰিক বাহনসমূহ চলি গৈ থকাৰ সময়ত সৌৰ শক্তিৰে ৰিচাৰ্জ হ'ব। নিউজ ডেস্ক আৰ নিউজ।